Hello everyone, welcome back to my channel. আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি আমি আলোচনা কৰিম 11th of June 2025 ৰ কেইটামান ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ ৰিলেটেড টপিক যিসমূহ নিউজত আছে আৰু এইকেইটা আপোনালোকৰ আগন্তুক পৰীক্ষাসমূহৰ কাৰণেও ইম্পৰ্টেণ্ট হৈ যাব। তাৰোপৰি এই ভিডিঅ' কেইটাৰ মাধ্যমেৰে কাৰেণ্ট এফেয়াৰ্ছৰ টপিকবোৰটো কভাৰ কৰা হ'বই, তাৰ লগে লগে আমি বেকগ্ৰাউণ্ড ডিটেইলছবিলাকো কভাৰ কৰি যাম। কাৰণ APSC UPSC প্ৰিলিমছত কাৰেণ্ট এফেয়াৰ্ছ ৰিলেটেড কুৱেশ্যনবোৰত ষ্টেটমেণ্ট বেছড কুৱেশ্যন দিয়া দেখা যায়। সেইবোৰ আমি বেকগ্ৰাউণ্ড ডিটেইলছখিনি জানিলেহে এটেম্প কৰিব পাৰিম। সেয়ে এই চেনেলটো আগবঢ়াই নিবলৈ আপোনালোকৰ অকণমান ছাপোৰ্টৰ প্ৰয়োজন। এটা লাইক বা ছাবস্ক্ৰাইবে আমাক ভিডিঅ'কেইটা আগবঢ়াই দিবলৈ অকণমান হ'লেও প্ৰেৰণা যোগাব। আহক এতিয়া ভিডিঅ'টি পলম নকৰি ষ্টাৰ্ট কৰোঁ। প্ৰথম টপিকটো হৈছে ডংকিৰ ওপৰত। ডংকিৰ যিটো ডিমাণ্ড অল অভাৰ দি ৱৰ্ল্ড বাঢ়ি গৈছে। কিয় বাঢ়ি গৈছে আৰু ই নিউজত কিয় আছে সেইটো জানি লওঁ আহক। Pakistan is only behind Ethiopia and Sudan in being home to largest number of donkeys. ইথিঅ'পিয়া আৰু ছুডানৰ পিছত পাকিস্তানে হৈছে এনেকুৱা এখন কাণ্ট্ৰি য'ত ডংকিৰ পৰিমাণ বেছিকৈ পোৱা যায়। আৰু পাকিস্তানত ডংকিৰ যিটো আগৰ প্ৰাইচ আছিলে সেইটো 30,000 আছিলে। এটা গাধৰ যিটো কষ্ট বা প্ৰাইচ বুলি কওঁ সেইটো পাকিস্তানত প্ৰথমতে আছিলে 30,000 30,000 টকা। এতিয়া সেই ডংকিৰ বা গাধৰ যিটো প্ৰাইচ সেইটো বাঢ়ি গৈ পাকিস্তানৰ বজাৰত প্ৰায় 2 লাখ পৰ্যন্ত হৈ গ'ল। অ'কে, আৰু পাকিস্তানে হৈছে এনেকুৱা এখন দেশ অল অভাৰ দ্য ৱৰ্ল্ড য'ত গাধৰ সংখ্যা বেছি। পাকিস্তানতে বেছিকৈ গাধ পোৱা যায়। অ'কে, দ্য ৰিজন ফৰ দিছ ছাডেন চাৰ্জ ইন ডংকি প্ৰাইচেছ হেজ বিন এ গ্ৰ'য়িং ডিমাণ্ড ফ্ৰম চাইনা টু চ'ৰ্চ দিছ এনিমেলছ ফ্ৰম পাকিস্তান। তো এই ডংকিৰ যিটো ডিমাণ্ড বাঢ়িলে, অ'কে, গাধৰ যিটো ডিমাণ্ড বাঢ়িলে, কিয় বাঢ়িলে? কাৰণ চাইনাই কি কৰে, পাকিস্তান হওক বা আন ছাউথ আফ্ৰিকান দেশবিলাকৰ পৰা যেনেকৈ ইথিঅ'পিয়া ছুডান আৰু বিভিন্ন দেশৰ পৰা ছাউথ আফ্ৰিকাৰ দেশবিলাকত বা ছাউথ আমেৰিকাৰ দেশবিলাকতো ডংকি পোৱা যায় বিশেষকৈ। আৰু যদি চাইনাৰ ওচৰত বেছিকৈ পোৱা যায় পাকিস্তানতে পোৱা যায়। গাধ বেছিকৈ পাকিস্তানতে থাকে। অ'কে, তো এই পাকিস্তানৰ পৰা চাইনাই কি কৰিলে যে বৃহৎ পৰিমাণৰ ডংকি ইম্পৰ্ট কৰিলে, কিনিলে। আৰু কিয় কিনে? যে চাইনাত এটা বস্তু বনোৱা হয়, এটা ইণ্ডাষ্ট্ৰি আছে ইজিয়াও ইণ্ডাষ্ট্ৰি বুলি, সেইটো আমি এতিয়া পঢ়িম। সেই ইজিয়াও ইণ্ডাষ্ট্ৰিত এই ইজিয়াও নামৰ বস্তুবিধ বনাবলৈ চাইনাই বৃহৎ পৰিমাণৰ গাধ ইউজ কৰে, গাধ তাতে নিয়োগ কৰে। আৰু সেইকাৰণে গাধৰ ডিমাণ্ডটো পাকিস্তানত বাঢ়ি গৈছে। অ'কে, তো এইটোৱে হৈছে ইজিয়াও নামৰ বস্তুবিধ। এই ইজিয়াও নামৰ বস্তুবিধ চাইনিজসকলে মেডিচিন ৰূপত ইউজ কৰে। এইটো গাধৰ ছালেৰে বনোৱা হয়, গাধৰ ছালেৰে বনোৱা হয়। আৰু এইটো যিটো টেষ্ট বুলি যদি কওঁ তেতিয়াহ'লে টেষ্টটো হৈছে চুইট, মিঠা আৰু অকণমান তিতা। এইটো সিহঁতে চাইনিজ মানুহবিলাকে মেডিচিন ৰূপত ইউজ কৰে। আৰু সিহঁতে এইটো এনেকুৱা ধৰণে ইউজ কৰে, ইয়াক চাইনিজসকলৰ মাজত ফেমাছ গিফ্ট বুলি কয়। এজন চাইনিজে আন এজন চাইনিজক যেতিয়া গিফ্ট দিয়ে তেতিয়াহ'লে এই যদি ইজিয়াও বস্তুবিধ যদি গিফ্ট কৰে ন, এইটো ফেমাছ গিফ্টৰ ভিতৰত ধৰা হয়। অ'কে, আৰু ইয়াক কিহৰ দ্বাৰা বনোৱা হয়? ডংকিৰ ছালেৰে, গাধৰ ছালেৰে বনোৱা হয়। এতিয়া চাম আহক যে ইজিয়াও নামৰ এই বস্তুবিধ কি হয়, কিয়নো চাইনিজবিলাকে ইমান বেছি পৰিমাণে ইউজ কৰে। আৰু বিভিন্ন দেশৰ পৰা গাধবোৰ সেই চাইনিজ মানুহবিলাকে চাইনাই সেইবোৰ দেশৰ পৰা গাধবোৰ বৃহৎ পৰিমাণৰ গাধ নিজৰ দেশলৈ আমদানি কৰে। অ'কে, কিয়নো কৰে আৰু এই বস্তুবিধ বনাবলৈ ইয়াৰ কাৰণটো কি চাম আহক। ইজিয়াও কি হয়? এক প্ৰকাৰৰ গেলেটিন হয়। ইয়াক চাইনিজ মেডিচিনবিলাকত, ট্ৰেডিশ্যনেল মেডিচিনবিলাকত ইউজ কৰে। আৰু ইয়াক বনোৱা হয় বিশেষকৈ গাধৰ ছালেৰে। অ'কে, তো এই ইজিয়াও নামৰ বস্তুবিধ চাইনিজসকলে মেডিচিন ৰূপত ইউজ কৰে। কিয় ইউজ কৰে? ইয়াৰ মাধ্যমেৰে যিটো চাইনিজসকলৰ হয়তো আপোনালোকে দেখা পাইছে, সিহঁতৰ বয়সৰ চাপ মুখত পৰা দেখা নাযায়। কিয় দেখা নাযায়? ইজিয়াও নামৰ এই মেডিচিনবিধ যিটো ডংকিৰ গাধৰ ছালেৰে নিৰ্মাণ কৰা হয় সেইটো সিহঁতে মেডিচিন ৰূপত খায়। অ'কে, কনজিউম কৰে। তাৰ ফলত সিহঁতৰ মুখত বয়সৰ চাপটো পৰা দেখা নাযায়। তো ইয়াক এণ্টি এজিং, এণ্টি ফেটিক, ইমিউনিটি ইম্প্ৰুভিং প্ৰপাৰ্টিজৰ ক্ষেত্ৰত বা টিউমাৰ যদি হয় টিউমাৰটো নোহোৱা কৰিবৰ কাৰণে এই ইজিয়াও নামৰ বস্তুবিধ বিভিন্ন ৰকমৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়। এনিমিয়া যদি হৈছে, হিমোগ্ল'বিন কম হৈ গৈছে তেজত, তো এনিমিয়া পাবলৈও এই ইজিয়াও নামৰ বস্তুবিধ ইউজ কৰে।
অকল এণ্টি এজিঙৰ কাৰণতে ব্যৱহাৰ নকৰে, সিহঁতে বিভিন্ন ধৰণৰ বেমাৰৰ ক্ষেত্ৰতো ইয়াক মেডিচিন ৰূপত ইউজ কৰে। ইয়াৰ ইউজেছ যদি চাওঁ তেতিয়াহ'লে ফৰ্মছ কেনেকৈ ফৰ্ম হয়, ব্লক হিচাপত ফৰ্ম কৰে, মই ক'লোৱে কেনেকৈ দেখালোৱে কেনেকৈ ব্লক হিচাপত থাকে, বা পাউডাৰ হিচাপতো সিহঁতে ইউজ কৰে, পিল হিচাপত ইউজ কৰে, আৰু বিভিন্ন ফুড বা কছমেটিকত এইটো ইউজ কৰা দেখা যায়। তাৰপিছত সিহঁতে এইটো কি কৰে, গৰম পানীত মিহলাই পেলাই বা এলকহলত মিলাই পেলাই সিহঁতে এইখিনি কনজিউম কৰে। তাৰোপৰি এই ইজিয়াও নামৰ বস্তুবিধ যিটো গাধৰ ছালেৰে নিৰ্মিত, তাক সিহঁতে ব্লাড টনিক হিচাপে ইউজ কৰে। ব্লাড টনিক কিয় ইউজ কৰে, ব্লাড টনিক হিচাপে কিয় ইউজ কৰে, যদি কাৰোবাৰ দেহত এনিমিয়া হয়, অ'কে, তেজত হিমগ্ল'বিনৰ পৰিমাণ হ্ৰাস পালে তেতিয়া ইহঁতে ব্লাড বঢ়াবৰ কাৰণে, তেজত হিমগ্ল'বিনৰ পৰিমাণটো বঢ়াবৰ কাৰণে ইজিয়াও নামৰ বস্তুবিধ ইউজ কৰে। তাৰোপৰি ব্লাড চাৰ্কুলেশ্যন, অক্সিজেন চাৰ্কুলেশ্যন, তো এইবোৰ গোটেইখিনি ইম্প্ৰুভ কৰিবৰ কাৰণে ইয়াক ইউজ কৰে। তাৰোপৰি ৰিপ্ৰডাক্টিভ হেল্থৰ কাৰণে ইউজ কৰে, অ'কে, ইনচমনিয়া হৈছে কাৰোবাৰ, অ'কে, টোপনি নহা হৈছে, তো এই ইজিয়াও নামৰ বস্তুবিধ ইউজ কৰে। কাফ হৈছে, অ'কে, কাহ হৈছে কাৰোবাৰ, আৰু বিভিন্ন ধৰণৰ ক্ষেত্ৰত এই ইজিয়াও নামৰ বস্তুবিধ মেডিচিন হিচাপে ইউজ কৰা দেখা যায়। তাৰোপৰি 2013 ইয়াৰ যিটো প্ৰডাকশ্যনটো প্ৰথমতে 3,200 টনছ আছিলে, আৰু 2016 প্ৰডাকশ্যনটো বাঢ়িলে 5,600 টন হৈ গ'ল। তাৰপিছত 2021 প্ৰায় 160% বাঢ়িলে, আৰু তেনেকৈ 2027 পৰ্যন্ত তেনেকৈ বাঢ়িয়ে থাকিব ইয়াৰ ডিমাণ্ডটো। আৰু চাইনিজবিলাকেতো বৃহৎ পৰিমাণৰ ইউজ কৰে, আৰু সেইকাৰণে এনেকৈয়ে ইউজ কৰে সিহঁতে যে গাধৰ পৰিমাণ পৃথিৱীত বাঢ়ি গৈছে, আৰু এনেকুৱা কিছুমান ৰেগুলেশ্যনছ হাতত ল'ব লগা হৈছে আফ্ৰিকান কাণ্ট্ৰিবিলাকেও, যে কিছুমান এনেকুৱা সিদ্ধান্ত ল'ব লগা হৈছে বা এক্ট ওলাব লগা হৈছে যাতে ডংকিবোৰ সিহঁতৰ দেশবিলাকত, যাতে ডংকিৰ পৰিমাণটো সিহঁতৰ দেশত যাতে মেইনটেইন হৈ থাকে। চাইনাই যাতে সিহঁতৰ সেই ডংকিৰ যিটো এক্সপৰ্ট ইম্পৰ্ট যেতিয়া কৰা হয় তেতিয়া সেইটো যাতে বেলেঞ্চ হৈ থাকে, অ'কে। তো কিছুমান এক্টো ওলাইছে তাৰ ওপৰত, এই ইজিয়াও নামৰ বস্তুবিধৰ ওপৰত কিছুমান বেণ্ড এক্টো ওলাইছে, সেইখিনি আমি আগলৈকে পঢ়িম। গ্ল'বেল ডংকিজ ডিক্লাইন, তো এই গোটেই অল অভাৰ দি ৱৰ্ল্ড যিটো ডংকিৰ পপুলেশ্যন, গাধৰ যিটো পপুলেশ্যন, সেইটো প্ৰায় কমি গৈছে। 1919 চনত যিটো চাইনাত ডংকিৰ পৰিমাণ আছিলে প্ৰায় 11 মিলিয়ন, আৰু 2016 গাধৰ যিটো পপুলেশ্যন চাইনাত 5.4 মিলিয়নকৈ কমি গ'ল। তাৰোপৰি যেতিয়া চাইনাত যেতিয়া ডংকিৰ পৰিমাণ, গাধৰ পৰিমাণ কমি গ'ল, কি কৰিব ল'লে, সেইখন দেশে আফ্ৰিকান কাণ্ট্ৰিবিলাকৰ পৰা, পাকিস্তানৰ পৰা, ছাউথ আমেৰিকাৰ পৰা বিভিন্ন ধৰণে মানে ডংকিবিলাকক নিজৰ দেশলৈ আনিবলৈ ট্ৰাই কৰিলে, অ'কে। আৰু এই যেতিয়া অনা হয়, যাত্ৰাটোত সিহঁতক বিভিন্ন ধৰণৰ কষ্ট দিয়া হয়, বিভিন্ন ধৰণৰ চিটুৱেশ্যনত মাৰপিট কৰা হয়, অ'কে, মানে নানান ধৰণৰ কষ্ট দিয়া হয় এই জীৱবিধক। ৰাইজিং ডংকিজ প্ৰাইচেছ, তো কৰাচী, পাকিস্তানত অৱস্থিত কৰাচী হয়নে, তো কৰাচীত যিটো ডংকিৰ প্ৰাইচ, প্ৰথমতে গাধৰ প্ৰাইচটো যেতিয়া 30,000 আছিলে, কিন্তু এতিয়া যিহেতু পাকিস্তানত ডংকিৰ পৰিমাণ প্ৰায় নাই, ডংকিৰ পৰিমাণ 2 লাখ হৈ গ'লগৈ, মানে এটা ডংকিৰ দাম 2 লাখ টকা। তাৰোপৰি পাকিস্তানৰ মানুহবিলাকে যেনেকৈ আমি ডংকিবোৰ আমাৰ ভাৰতত ব্যৱহাৰ কৰিছিলে বোজা দাঙিবলৈ, অ'কে, বা ডংকি গাধ গাড়ী হিচাপে, তেনেকৈ কৰাচীৰ মানুহবিলাকে, পাকিস্তানৰ মানুহবিলাকে ইউজ কৰে। পাকিস্তানে কিন্তু এনেকুৱা ইজিয়াও নামৰ বস্তুবিধ চাইনিজবিলাকে যিটো মেডিচিনেল হিচাপে ইউজ কৰে, তেনেকুৱা পাকিস্তানত ইউজ কৰা নহয়, অ'কে। ডংকিৰ যিটো আমি ৰেগুলাৰ যিটো কাম, সেইটো যিটো আমি সৰুৰ পৰা জানি আহিছোঁ, সেই তেনেকেই মানে পাকিস্তানৰ মানুহবিলাকে গাধক ইউজ কৰে, অ'কে। ক্ৰুৱেল শ্লটাৰ মেথড, যেতিয়া আফ্ৰিকাৰ পৰা চাইনাই যেতিয়া এই ডংকিবোৰ লৈ আনে, তেতিয়া এই যাত্ৰা চোৱা, তেতিয়া ডংকিবিলাকৰ ওপৰত বিভিন্ন নিৰ্মমভাৱে সিহঁতে প্ৰহাৰ কৰে, অ'কে, খাবলৈ দিয়া নহয়, অ'কে, বিভিন্ন ধৰণৰ প্ৰহাৰ কৰা হয় সিহঁতৰ ওপৰত। আৰু কিছুমান সেই ডংকিবিলাকক কেতিয়াবা কি কৰা হয়, এনেকৈ মানে চাইনাই ব্যৱহাৰ কৰে যে লিগেলিটো সিহঁতে লৈ আহে বিভিন্ন ৰুটৰ মাধ্যমেৰে, আফ্ৰিকা হওক বা ছাউথ আমেৰিকাৰ দেশবিলাকৰ পৰা বিভিন্ন ৰুটৰ মাধ্যমেৰে লিগেলিটো লৈ আহে, ইনলিগেলিও চুৰ কৰিও সিহঁতে কি কৰে, নিজৰ দেশ পোৱাইগৈ। আৰু সেইকাৰণে USA এখন
এক্ট আনিছে সেই এক্টখনৰ নাম কি ইজিঅ' এক্ট এই ইজিঅ' এক্টৰ মাধ্যমেৰে যিটো ইনহিউমেন ট্ৰেড কৰি আছে চাইনাই এই গাধৰ ওপৰত তো সেই এক্টখনৰ মাধ্যমেৰে ইজিঅ' এক্টখনৰ মাধ্যমেৰে যিটো ইলিগেল ট্ৰেডটো আৰু যিটো চেল বা ইম্পৰ্ট যিটো কৰি আছে চাইনাই তো সেইটো বেন কৰি দিছে অ'কে কনজাৰভেশ্যন মেজাৰ যদি চাওঁ কেনিয়া ইউগাণ্ডা কিছুমান আফ্ৰিকান নেশ্যন এইকেইখন দেশে কি কৰিছে সিহঁতৰ দেশবিলাকত ডংকিৰ পপুলেশ্যনটো মেইনটেইন কৰি চলাবৰ কাৰণে বা ডংকি এই স্পিচিছটোক প্ৰটেকশ্যন দিবৰ কাৰণে ইজিঅ' এই ট্ৰেডটো সিহঁতেও বেন কৰি দিছে অ'কে তাৰোপৰি এখন ডিক্লেৰেশ্যন চাইন কৰিছে কোনে চাইন কৰিছে যিমানবোৰ আফ্ৰিকান কণ্টিনেণ্টৰ আণ্ডাৰত যিমানবোৰ দেশ আছে সিহঁতে আৰু সেই ডিক্লেৰেশ্যনখনৰ নাম কি দাৰ এছ ছালাম এই দাৰ এছ ছালাম ডিক্লেৰেশ্যনখন চাইন কৰে যিমানবোৰ আফ্ৰিকান কণ্টিনেণ্টৰ আণ্ডাৰত দেশবোৰ আছে সিহঁতে এটা কনফাৰেঞ্চ পাতে কনফাৰেঞ্চটোৰ নাম কি পান আফ্ৰিকান ডাংকি স্কিন কনফাৰেঞ্চ আৰু সকলোৱে গম পাইছে যে চাইনাই এই ডাংকিৰ স্কিনবিলাকেনে কি কৰে অ'কে তো এই ডাংকি যিটো ওপৰত স্কিনৰ ওপৰত যিটো কনফাৰেঞ্চ পাতিলে আফ্ৰিকান কণ্টিনেণ্টছবিলাকৰ যিমানবোৰ নেশ্যন আছে সিহঁতে আৰু ক'ত কৰিলে এইটো কনফাৰেঞ্চটো টানজানিয়াত কৰিলে অ'কে আফ্ৰিকান ইউনিয়নৰ যিমানবোৰ কাণ্ট্ৰিজ আছে সিহঁতে আৰু সিহঁতে এইটো ডিচিশ্যন লয় যে যিমানবোৰ ডংকি আমাৰ আফ্ৰিকাৰ কাণ্ট্ৰিবিলাকৰ পৰা যিমানবোৰ ডংকি চাইনালৈ পঠোৱা হৈ আছে তাৰ ওপৰত যাতে এটা বাধা আহি পৰক অ'কে কাৰণ ডংকি স্কিন ট্ৰেড কৰি আছে যিহেতু এনিমেলৰ ওপৰত বা গোটেই আফ্ৰিকাৰ কাণ্ট্ৰিবিলাকৰ ওপৰত এইখিনি তাৰ যিটো পৰিণামটো ভয়াৱহ হ'ব পাৰে কাৰণ আফ্ৰিকাত যদি ডংকিৰ পপুলেশ্যনটো যদি কমি যায় তেতিয়াহ'লে আফ্ৰিকান নেশ্যনবিলাকেই তাৰ ভুক্তভোগী হ'ব লাগিব চাইনাই নহয় ঠিক আছে তো সেইকাৰণে দাৰ এছ ছালাম ডিক্লেৰেশ্যনখন পাছ কৰে আৰু ইয়াৰ ফলত যিমানবোৰ আফ্ৰিকান কাণ্ট্ৰিজ আছে সেই আফ্ৰিকান কাণ্ট্ৰিজবিলাকক কোৱা হয় যে আপোনালোকে নিজৰ কাণ্ট্ৰিবিলাকৰ আণ্ডাৰত ডাংকি পপুলেশ্যনটো মেইনটেইন কৰক অ'কে তাৰ ওপৰত পলিচি আনক যাতে চাইনাই এই ডাংকি ট্ৰেডটো কৰিব নোৱাৰে অ'কে টু ইট এডভকেটছ ফৰ এন আফ্ৰিকান ইউনিয়ন কমিশ্যন ৰিজলিউশ্যন প্ৰপ'জিং 15-year halt on the commercial slaughter of donkeys for their skin alongside of the creation of an African donkey strategy addressing exploitation production and productivity আৰু এই আফ্ৰিকান ডংকি ষ্ট্ৰেটেজিৰ ওপৰত সিহঁতে ডিচিশ্যন ল'বলৈ কয় যে ডংকিবিলাকৰ যিটো এক্সপ্লইটেশ্যন হৈ আছে ইলিগেলি বেহা বেপাৰ হৈ আছে বা কিছুমানে চুৰ কৰিও লৈ গৈ চাইনা পোৱাইছেগৈ তাৰ ওপৰতো আপোনালোকে কিছুমান নিজে এজেণ্ডা বনাব লাগিব অ'কে তো এইটো কোনে কয় যে আফ্ৰিকান ইউনিয়নৰ কমিশ্যন অ'কে এটা ৰিজলিউশ্যন পাছ কৰে তাৰোপৰি এতিয়া জানিম যে ডংকি স্কিনটো কিয়নো ট্ৰেড কিয় বেহা বেপাৰটো কিয় হৈ আছে গাধৰ স্কিনৰ ওপৰত এইটো যে বেপাৰ হৈ আছে কিয় হৈ আছে কাৰণ আমি সকলোৱে গম পালোঁ যিহেতু আমি অলৰেডি পঢ়িলোঁ যে চাইনাই কি কৰে ইজিঅ' নামৰ বস্তুবিধ বনায় সিহঁতে বিভিন্ন ধৰণৰ মেডিচিনত ইউজ কৰে আৰু বিভিন্ন ধৰণৰ ক্ষেত্ৰত সিহঁতে ইউজ কৰে তাৰোপৰি ডংকিবিলাকক বিভিন্ন ধৰণৰ চিটুৱেশ্যনত ক্ৰুৱেল্টিভাৱে নিৰ্মমভাৱে প্ৰহাৰ কৰি পেলাই বিভিন্ন ধৰণৰ ইলিগেল ট্ৰেডৰ জৰিয়তে সিহঁতে নিজৰ কাণ্ট্ৰি আনি সোমোৱাইছে অ'কে ইয়াৰ ওপৰত কি নেগেটিভ ইম্পেক্ট পৰে ডংকিবিলাকৰ ওপৰত কাৰণ ডংকিবিলাকৰ যিটো ছালৰ পৰা যিটো বস্তুটো বনোৱা হয় তো কি হয় ডংকিবিলাকক মাৰে হয়নে মাৰি পেলাই হেৰি কৰা হয় তাৰোপৰি সিহঁতক যেতিয়া আনে গোটেই যাত্ৰাখিনিত মাৰিয়ে আনে তাৰপিছত আকৌ সিহঁতে মৰিব লগা হয় তো তেনেকৈ ডংকিৰ যিটো পৰিমাণটো হ্ৰাস পাব এদিন নহয় এদিন ডংকি সেই যিটো স্পিচিছ আছে সেইটো এক্সটিং হৈ যাব যেনেকৈ ডাইন'ছৰবোৰ হৈ গ'ল On honors, the global trade in donkey skin jeopardize effort towards achieving at least 9 out of 17 United Nations Sustainable Development Goals, including ending poverty as donkeys are crucial to millions of people for whom equity ownership serves as a sole means to escape extreme poverty. আৰু কিছুমান এনেকুৱা অ'নাৰ্ছ আছে যিবোৰ ডংকিৰ অ'নাৰ হয় গাধৰ যিমানবোৰ মালিক আছে সিহঁতেও যদি ডংকিবোৰ সিহঁতে কেনেকৈ ইউজ কৰে কিছুমানে গাধবোৰক বিভিন্ন ক্ষেত্ৰত বেপাৰ বাণিজ্য ক্ষেত্ৰতো ইউজ কৰে এঠাইৰ পৰা আন এটা ঠাইলৈ যাবলৈ ইউজ কৰে যাৰ ঘোঁৰা কিনাৰ ইমান এটা সামৰ্থ্য নাই কিছুমানে
গাধ গাড়ী ইউজ কৰি পেলাই বিভিন্ন ক্ষেত্ৰত বিভিন্ন ধৰণে কাম কৰি পেলাই নিজৰ জীৱিকা নিৰ্বাহ কৰিছে আৰু সেইবোৰ ওনাৰবিলাকৰ যদি ডংকিবিলাকে যদি নোহোৱা হৈ যায় চাইনাৰ কাৰণে তেতিয়াহ'লে এইখিনি গোটেইখিনি প্ৰব্লেম আহি যাব আৰু তাৰ ফলত কি হ'ব সেই অনাৰবোৰ বা সেই মালিকবোৰ পভাৰ্টিৰ ক্ষেত্ৰত আহি যাব অ'কে মানে দুখীয়া বা দৰিদ্ৰতাৰ শাৰীত আহি যাব যিটো আমাৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছৰ আণ্ডাৰত কি কোৱা হয় যে দেশৰ পৰা পভাৰ্টি বা দাৰিদ্ৰতা নিৰ্মূল কৰা তো সেই গোটেইকেইটা আমি দিশ চালি জাৰি চাই পেলাই ডাংকিক বা গাধক আমি কনজাৰ্ভেশ্যন এটা দিব লাগিব The donkey skin trade significantly impacts women and children, reducing economic and educational opportunity by depriving them of the support of these animals, which are crucial for completing tasks efficiently, fetching water and using a draught animal. আৰু এইটো যিটো ডাংকি সিহঁতে শুকান ঠাইত থাকিবলৈ ভাল পায় অ'কে সিহঁতে ইমান বেছি পানী নালাগে আৰু সেই ডাংকি প্ৰজাতিটো শুকান ঠাইত থাকিবলৈ ভাল পায় আৰু যিটো ডাংকি স্কিন ট্ৰেড হৈ আছে গাধৰ ছালৰ পৰা যিটো বেপাৰ চলি আছে এইটো বিশেষকৈ ওমেনবিলাক বা চিলড্ৰেনবিলাকে বেছিকৈ ইয়াৰ ইম্পেক্টটো সিহঁতৰ ওপৰত পৰিছে কাৰণ ওমেন বা চিলড্ৰেনবিলাকে বেছিকৈ এইটো ইজিয়াৰ নামৰ বস্তুবিধ কনজিউম কৰি আছে অ'কে এতিয়া চাওঁ যে ইণ্ডিয়াত কেই প্ৰকাৰৰ ডংকি পোৱা যায় আৰু ক'ত ক'ত পোৱা যায় প্ৰথমটো ডংকি হৈছে ইণ্ডিয়াৰ ভিতৰত স্পিটি ডংকি অ'কে স্পিটি ডংকি হয়তো আপোনালোকে নামটো শুনিয়েই গম পাইছে যে ইয়াৰ লোকেশ্যনটো কি হ'ব কাষত মই ইমেজ এটা দি দিছোঁ এড কৰি ইয়াৰ স্পিটি ডংকি কেনেকুৱানো হয় দেখিবলৈ বিশেষকৈ হিমাচল প্ৰদেশত পোৱা যায় হিমাচল প্ৰদেশ যিহেতু ঠাণ্ডা এৰিয়া তো সেইকাৰণে ইয়াৰ নোমবোৰ অকণমান হ'লেও দীঘল অ'কে তো এইটো হৈছে স্পিটি ডংকি নেক্সট চাওঁ হালাৰী ডংকি বহুত নিউজত থাকে আৰু এইটো প্ৰায় ভালনাৰেবল ইয়াৰ পপুলেশ্যনটো ইমান বেছি নাই তো ইয়াৰ লোকেশ্যন যদি চাওঁ গুজৰাটত পোৱা যায় অ'কে নেক্সট চাওঁ খাচী ডাংকিটো গুজৰাটতে পোৱা যায় নেক্সট লাডাখী ডাংকি এইটো লাডাখত পোৱা যায় অ'কে এতিয়া জানো আহক ইণ্ডিয়ান ৱাইল্ডেছ তো ইণ্ডিয়াটো কি পোৱা যায় এটা বিশেষ ধৰণৰ ডাংকি পোৱা যায় যাক আমি ইণ্ডিয়ান ৱাইল্ড এছ বুলি জানো ইয়াৰ যিটো চাইণ্টিফিক নেমটো হৈছে ইকুছ হেমিঅনাছ অ'কে ইয়াৰ চাইণ্টিফিক নেমটো ইকুছ হেমিঅনাছ distinguished by unique white markings on the front of rump and back of the shoulder along with striped down back outline in front okay তো ইয়াৰ আৰু দেখা পাইছে আপোনালোকে ইণ্ডিয়ান ৱাইল্ড এছৰ যিটো ফিজিকেল কেৰেক্টাৰিষ্টিক্স অকণমান বগা আছে আৰু ব্ৰাউন কালাৰৰো আছে অ'কে অকণমান ইউনিক হোৱাইট মাৰ্কিংছ আছে ইয়াৰ যদি ডিষ্ট্ৰিবিউশ্যন চাওঁ মানে ইণ্ডিয়াত বা ৱৰ্ল্ডৰ লাৰ্জ পপুলেশ্যন হয় ইণ্ডিয়ান ৱাইল্ড এছৰ মানে বৰ বেছি নাই ইয়াৰ যিটো পৰিমাণটো একেবাৰে মানে শেষ হৈ আহি আছে আৰু কেইটামান মানে পপুলেশ্যন বা কেইটামান সংখ্যাহে এই ইণ্ডিয়ান ৱাইল্ড এছৰ গুজৰাটৰ কাচ্ছ এৰিয়াত ৰাণ অফ কাচ্ছত পোৱা যায় ইয়াৰ হেবিটেট যদি চাওঁ ই কেনেকুৱা জেগাত থাকি ভাল পায় ডিজাৰ্ট এৰিয়াত থাকি ভাল পায় গ্ৰাছলেণ্ড ইক'চিষ্টেমতো ই থাকি ভাল পায় ইয়াৰ যিটো কনজাৰ্ভেশ্যন ষ্টেটাছ এইকেইটা ভেৰি ইম্পৰ্টেণ্ট হয় চাই থৈ দিব আৰু যিহেতু ডংকি নিউজত আছে ডংকি ইজিয়াওনো কি হয় এইকেইটা আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় দি দিব পাৰি ইজিয়াও কি হয় তেতিয়া যদি গম নাপায় যে ইজিয়াও বস্তুবোৰনো কি হয় কোনেনো ইউজ কৰে কেনেকৈ ধৰণে ইউজ কৰে আৰু ডংকি যিহেতু নিউজত আছে আপোনালোকে ইণ্ডিয়াত পোৱা ডংকিবিলাকৰ নামো আপোনালোকে চাই থৈ দিব যেনেকৈ ইণ্ডিয়ান ৱাইল্ড এছ কাৰণ এই ইণ্ডিয়ান ৱাইল্ড এছটো এতিয়া পৰিমাণটো একেবাৰে শেষ হৈ আহি আছে ৱৰ্ল্ডৰ লাৰ্জ পপুলেশ্যন য'ত বেছি নাই আৰু এইটো ক'ত পোৱা যায় ৱৰ্ল্ডৰ ভিতৰত ইণ্ডিয়াতে পোৱা যায় ৰাণ অফ কাচ্ছ গুজৰাটত অ'কে কনজাৰ্ভেশ্যন ষ্টেটাছকেইটা চাব এইকেইটা ইম্পৰ্টেণ্ট হয় কনজাৰ্ভেশ্যন ষ্টেটাছৰ ওপৰতো ষ্টেটমেণ্ট বেছ ৱাইজ কৰি পেলাই আপোনালোকক MCQ দি দিব পাৰে প্ৰিলিমছত IUCN যদি চাওঁ IUCN লিষ্টত নিয়াৰ থ্ৰিটেণ্ডত ৰখা হৈছে চাইটছত এপেণ্ডিক্স 2 আৰু ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 Schedule 1ত ৰখা হৈছে ইয়াত অ'কে নেক্সট টপিক ইণ্ডিয়াছ ফাৰ্ষ্ট ৱেষ্ট ৰিচাইক্লিং পাৰ্ক টু বি বিল্ট ইন দেলহি ইণ্ডিয়াৰ প্ৰথমখন ৱেষ্ট ৰিচাইক্লিং পাৰ্ক যিটো দেলহিত বনোৱা হ'ব এইটো নিউজত কিয় আছে কাৰণ ফেচিলিটি এক্সপেক্টেড টু প্ৰচেছ 51,000 tons of ৱেষ্ট এনুৱেলি বছৰিকভাৱে প্ৰায় 51,000
টনছ ই ৱেষ্ট জেনেৰেট হৈ আছে অ'কে আৰু ই ৱেষ্ট মানে কি ই ৱেষ্ট ধৰক এটা মোবাইল এটা বেয়া হ'ল লেপটপ এটা বেয়া হ'ল ঠিক আছে বা বিভিন্ন ধৰণৰ গেজেট এটা বেয়া হ'ল অ'কে তো সেইবোৰক কি বুলি কোৱা হয় ই ৱেষ্ট বুলি কোৱা হয় তো তেতিয়া আমি কি কৰোঁ সেই মোবাইলটো বেয়া হোৱা মোবাইলটো আমাৰতো একো কামত নাহে সেইটো কি কৰোঁ পেলাই দিওঁ অ'কে ক'ৰবাত ডাষ্টবিনত পেলাই দিওঁ বা কিবা বেলেগ জেগাত আমি পেলাই দিওঁ তো সেইবোৰক কি বুলি কোৱা হয় ই ৱেষ্ট বুলি কোৱা হয় সেই ই ৱেষ্ট ৰিচাইক্লিং কৰি পেলাই কি কৰা হ'ব পাৰ্ক বনোৱা হ'ব ক'ত দিল্লীত আৰু এই পাৰ্কখনে কি কৰিব ইণ্ডিয়াৰ ভিতৰত 350 crore 350 crore ৰেভিনিউ জেনেৰেট কৰিব ইণ্ডিয়াৰ তাৰোপৰি প্ৰভাইড 1000 গ্ৰীণ জবছ প্ৰভাইড কৰা হ'ব যিসকল আনএমপ্লয়ড অ'কে তেওঁলোকক জব দিয়া হ'ব এই পাৰ্কখনৰ মাধ্যমেৰে প্ৰায় 1000টা গ্ৰীণ জব প্ৰভাইড কৰা হ'ব আৰু এইখিনি কোনে ডিক্লেয়াৰ কৰিছে আমাৰ এনভাইৰনমেণ্ট মিনিষ্টাৰ কোন মজিন্দৰ সিং সিৰসা তেওঁ ডিক্লেয়াৰ বা এনাউন্স কৰে যে দিল্লী গভৰ্ণমেণ্টে has undertaken a project to develop India's first electronic e-waste eco park in North Delhi's Holambi Kalan. দিল্লীৰ হোলাম্বি কালনত কি কৰা হ'ব ইণ্ডিয়াৰ প্ৰথমখন ইলেক্ট্ৰনিক ৱেষ্ট বা ই ৱেষ্ট ইকো পাৰ্ক ছেট আপ কৰা হ'ব তো ইয়াৰ মাধ্যমেৰে কি কৰা হ'ব ইণ্ডিয়াৰ 350 crore ৰেভিনিউ জেনেৰেট হ'ব অ'কে আৰু 1000টা গ্ৰীণ জব প্ৰভাইড কৰা হ'ব এতিয়া জানো আহক যে এই ই ৱেষ্ট পাৰ্কৰ অবজেক্টিভছনো কি প্ৰভাইড ইকনমিজ অফ স্কেল চ' স্মল ফ্ৰেগমেণ্টেশ্যন ইউনিটছ don't have to invest full infrastructure ensure environmentally sound management including treatment hazardous components কিছুমান আমাৰ যেতিয়া মোবাইলবোৰ বেয়া হৈ যায় তেতিয়া আমি কিছুমানে কি কৰোঁ সেই মোবাইলবোৰ ডাষ্টবিনত পেলাই দিওঁ সেই ডাষ্টবিনত পেলাই দিয়াৰ লগে লগে তাৰ যিমানবোৰ যদি চাওঁ সেই বেটাৰী বা বিভিন্ন ধৰণৰ গ্লাছ হওক সেইবোৰ কি হয় আমাৰ হেজাৰ্ডাছ কম্পনেণ্ট হয় অ'কে হেজাৰ্ডাছ কম্পনেণ্ট মিনছ তাৰ পৰা লিড ওলাব পাৰে কাৰণ মোবাইলবোৰো তেনেকৈয়ে বনায় চিলিকন হওক বা লিড এনেকুৱা মেটেলবিলাকেৰে বনায় তো তাক হেজাৰ্ডাছ কম্পনেণ্ট বুলি কয় সেইবোৰ যদি মানুহৰ হেল্থৰ আণ্ডাৰত আহি যায় বা এনভাইৰনমেণ্ট পানীৰ আণ্ডাৰত বা চইলৰ আণ্ডাৰত যদি মিহলি হৈ যায় তেতিয়াহ'লে বা আমাৰ খাদ্যত কেনেবাকৈ আহি গ'ল নেনো মেটেৰিয়েলছ বা তেনেকৈ প্লাষ্টিক ৱাইজ তেনেকৈ ভাঙি যদি আমাৰ খাদ্যত আহি যায় তেতিয়াহ'লে আমাৰ হেল্থৰ ওপৰতো ইম্পেক্ট কৰিব পাৰে অ'কে প্ৰমোট এক্সটেণ্ড প্ৰডিউচাৰ ৰেছপনচিবিলিটি ইন লাইন উইথ গভৰ্ণমেণ্ট ৰেগুলেশ্যনছ তো এইকেইটাৰ মাধ্যমেৰে এই ই ৱেষ্ট পাৰ্কৰ মাধ্যমেৰে কি কৰা হ'ব যিমানবোৰ আমাৰ স্মল ফ্ৰেগমেণ্টেশ্যন ইউনিটছ আছে অ'কে সেইবোৰক ইকনমি স্কেলত লৈ গৈ ফুল ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰভাইড কৰা হ'ব তো ইয়াৰ বেনিফিট কি হ'ব হেল্থ এণ্ড ছেফটি যিমানবোৰ আমি বেয়া হৈ যোৱা মোবাইল বা বেয়া হৈ যোৱা গেজেটবোৰ যদি এটা অপেন এৰিয়াত গৈ পেলাই দি থৈ আহোঁ তো আমাৰ হেল্থ বা আমাৰ ছেফটিৰ ওপৰত এটা কনচাৰ্ণছ আহি পৰিব পাৰে তাৰ ফলত কি হ'ব এই যে ই ৱেষ্ট পাৰ্কটো বনোৱা হৈছে ইয়াৰ বেনিফিটটো এইটোৱে যে ই কি কৰিব যিমানবোৰ ৱৰ্কাৰ্ছ আছে বা কমিউনিটিছ আছে যিমানবোৰ গাৰ্বেজ হাতেৰে উলিয়ায় তো সিহঁতে কি কৰিব যিমানবোৰ আমাৰ টক্সিক ছাবষ্টেঞ্চ যেনেকৈ লিড মাৰ্কিউৰি যিবোৰ এই ই ৱেষ্টবিলাকৰ পৰা ওলায় তো সিহঁতৰ সংস্পৰ্শত নাহে অ'কে কাৰ ৱৰ্কাৰ্ছবিলাকৰ যিবিলাকে গাৰ্বেজবিলাক অপেন ফ্ৰী হেণ্ডেৰে চাফা কৰে তো সিহঁতৰ কানেকশ্যনত বা কণ্টেক্টত নাহে এই টক্সিক ছাবষ্টেঞ্চবোৰ অ'কে মাৰ্কিউৰিটো এনেও টক্সিক ছাবষ্টেঞ্চ বুলি কোৱাই হয় তো মাৰ্কিউৰিটো কি হয় একেবাৰে লিকুইড মেটেল হয় সেইবোৰ যদি কেনেবাকৈ আমাৰ বডিৰ ভিতৰত গুচি যায় সেই ৱৰ্কাৰ্ছবিলাকৰ বা কমিউনিটিছবিলাকৰ তেতিয়াহ'লে সিহঁতৰ হেল্থৰ ওপৰতো বিভিন্ন ৰকমৰ কনচাৰ্ণছ আহি পৰিব ৰিচ'ৰ্চ ৰিকভাৰ্ছ মেটেলছ লাইক কপাৰ গ'ল্ড চিলভাৰ ৰেয়াৰ আৰ্থ মিনিমাইজ প্ৰাইমেৰী মাইনিং অ'কে তো সেই যিমানবোৰ আমাৰ গেজেটছ আছে তো তাৰ পৰা যদি আমি সেই ৱেষ্টবিলাকৰ পৰা যদি আমি আকৌ ৰিকভাৰ কৰিব পাৰোঁ লাইক কপাৰ গ'ল্ড চিলভাৰ সেইবোৰ যদি আমি আকৌ ৰিকভাৰ কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ প্ৰাইমেৰী মাইনিংটো অকণমান হ'লেও কমি যাব অ'কে ৰেগুলেটৰী কমপ্লায়েন্স হেল্প বিজনেছ কমপ্লাই উইথ ইণ্ডিয়াছ ই ৱেষ্ট ৰুল তো এই ই ৱেষ্ট ৰুলৰ দ্বাৰা যিমানবোৰ আমাৰ বিজনেছ কমপ্লাই আছে সিহঁতক হেল্প কৰিব এনভাইৰনমেণ্টেল প্ৰটেকশ্যন অ'কে ৰিডিউচ পপুলেশ্যন অফ এয়াৰ ৱাটাৰ চইল কম্পেয়াৰ্ড ইন ইনফৰ্মেন্স ৰিচাইক্লিং
তো এই ৰিচাইক্লিঙৰ জৰিয়তে ৱেষ্ট বিলাকৰ ৰিচাইক্লিঙৰ জৰিয়তে কি কৰা হ'ব এয়াৰ পলিউশ্যন ৱাটাৰ পলিউশ্যন সইল পলিউশ্যন অলপমান হ'লেও হ্ৰাস পাব জব ক্ৰিয়েশ্যন জেনেৰেটছ ফৰ্মেল এমপ্লয়মেণ্ট উইথ ছেফাৰ ৱৰ্কিং কণ্ডিশ্যন এণ্ড লিগেল প্ৰটেকশ্যনৰ দ্বাৰা বা ছেফাৰ কণ্ডিশ্যনৰ যাতে সেই মানুহবিলাকক এমপ্লয়মেণ্ট প্ৰদান কৰিব পাৰি এই ৱেষ্ট পাৰ্কৰ দ্বাৰা অ'কে তো ইণ্ডিয়াৰ এপ্ৰ'চ বা মেনেজমেণ্ট কি হ'ব ফ্ৰেমৱৰ্ক পলিচি ফ্ৰেমৱৰ্ক অ'কে গভৰ্ণ আণ্ডাৰ দ্য ৱেষ্ট মেনেজমেণ্ট ৰুলছ আৰু এই পলিচি ফ্ৰেমৱৰ্ক গভৰ্ণ কৰা হয় ৱেষ্ট মেনেজমেণ্ট ৰুলছৰ আণ্ডাৰত যিটো 26ত অনা হৈছিলে আৰু ইয়াক আকৌ সংশোধন কৰা হয় 2018 অ'কে তো ইয়াৰ পৰা কিছুমান পলিচি বা কিছুমান ৰুলছ অনা হৈছে যে ৱেষ্ট আমি কেনেকৈ মেনেজমেণ্ট কৰিব পাৰোঁ ইণ্ডিয়াত চেণ্ট্ৰেল এণ্ড ষ্টেট ৰুল The Central Population Control Board (CPCB) sets standards. State Population Control Boards (SPCBs) monitor. তো যিমানবোৰ আমাৰ চেণ্ট্ৰেল ব'ৰ্ড আছে যেনেকৈ CPCB আৰু ষ্টেট পলিউশ্যন কণ্ট্ৰল ব'ৰ্ড SPCB সিহঁতে কি মনিটৰ কৰিব ক্লাষ্টাৰ মডেল অ'কে ক্লাষ্টাৰ মডেল কি হয় পাৰ্কছ অফ এণ্ড ফ'ল' এ ক্লাষ্টাৰ এপ্ৰ'চ ছাৰ্ভিং নেটৱৰ্কছ অৰ ৰেজিষ্টাৰ ৰিচাইক্লাৰ্ছ এণ্ড ডিমেণ্টেলাৰ কি কৰিব এই চাইক্লাৰ মডেলবিলাকৰ জৰিয়তে চাইক্লাৰ ক্লাষ্টাৰ এপ্ৰ'চ কি কৰিব ফ'ল' কৰিব তাৰোপৰি নেটৱৰ্ক প্ৰভাইড কৰা হ'ব ছাৰ্ভিং কৰা হ'ব পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ মেনি পাৰ্কছ আৰ বিল্ড ইন কলাবৰেশ্যন উইথ প্ৰাইভেট ফাৰ্মছ বিভিন্ন ধৰণৰ পাৰ্ক প্ৰাইভেট ফাৰ্মছৰ আণ্ডাৰত একেলগে মিলি পেলাই বনোৱা হয় with funding from government schemes and producer contribution আৰু ইয়াৰ জৰিয়তে পাব্লিক হওক বা প্ৰাইভেট পাৰ্টনাৰশ্বিপ দুয়োটা দিশতে কি কৰিব একেলগে দুয়োটা দিশে একেলগে কাম কৰিব তাৰ ফলত গভৰ্ণমেণ্টৰো লাভান্বিত হ'ল আৰু প্ৰাইভেট কোম্পানীবিলাকো লাভান্বিত হ'ল accreditation and audits facilities require authorization regular environmental audits and submission of processing data তো যিমানবোৰ এনভাইৰমেণ্টেল অডিটছ আছে পইচা জেনেৰেট হ'ব ঠিক আছে এনভাইৰমেণ্টৰ ওপৰত যদি আমি কাম কৰোঁ তেনেহ'লে অলপমান হ'লেও আমাৰ এই যিমানবোৰ আমাৰ মেটেৰিয়েলছ আছে সেইবোৰ যদি আমি ৰিচাইক্লিং কৰিব পাৰোঁ তেতিয়াহ'লে এনভাইৰমেণ্টৰ ওপৰত আমাৰ অকণমান হ'লেও আমি যিমানবোৰ হৈ আছে এনভাইৰমেণ্টৰ ওপৰত যিমানবোৰ পলিউশ্যন হৈ আছে বা বিভিন্ন ধৰণৰ কনচাৰ্নছ আহি পৰিছে সেইখিনি অলপমান হ'লেও আমি কমাব পাৰিম নেক্সট চাওঁ এক্সাম 4 মিছন এক্সাম 4 মিছন নিউজত কিয় আছে আমি সকলোৱে জানো যে এক্সাম 4 মিছনত আমাৰ ইণ্ডিয়াৰ শুভাংশু শুক্লা এই মিছনটোত আছে অ'কে আৰু বাকী তিনিজন আন বেলেগ বেলেগ কাণ্ট্ৰিৰ পৰা বিলং কৰে অ'কে নিউজত কিয় আছে এক্সাম 4 দ্য লঞ্চ অফ ইণ্ডিয়ান এষ্ট্ৰনট গ্ৰুপ কেপ্টেইন শুভাংশু শুক্লা mission to the International Space Station has been postponed for the third time due to adverse weather condition. Weather conditioner ফলত weatherটো বেয়া হোৱাৰ ফলত যিটো এক্সাম 4ৰ মিছন আছিলে তাত আমাৰ ইণ্ডিয়াৰ এই মিছনটোত ইণ্ডিয়াৰ এজন কেপ্টেইন শুভাংশু শুক্লাও ইয়াতে জইন কৰিছে আৰু এই সিহঁতে ক'ত যাব ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচন অ'কে য'ত এষ্ট্ৰনটবিলাকে জিৰণি ল'ব পাৰে তো এনেকুৱা এটা স্পেচ ষ্টেচন বনোৱা হৈছে অ'কে তো তাতে সেইটো যিটো জাৰ্ণিটো এক্সাম 4 মিছনৰ যিটো জাৰ্ণিটো অলপমান পষ্টপন কৰোৱা হৈছে কিয় ৱেডাৰ কণ্ডিশ্যনৰ ফলত এক্সাম 4 কি হয় এইটো জানি লওঁ এক্সাম 4 মিছন ৱাজ অৰিজিনেলি স্কেডিউল টু লঞ্চ ফ্ৰম লঞ্চ কমপ্লেক্স 39A at NASA's Kennedy Space Center in Florida at 8:22 am Eastern Time on June 10, 2025 but has been rescheduled to June 11, 2025 at 5:30 p.m. IST. তো এক্সাম 4 যিটো মিছন তাত কি কৰিব আমাৰ যিজন কেপ্টেইন শুভাংশু শুক্লা আৰু আন তিনিজন বিদেশী এষ্ট্ৰনট তেওঁলোকে কি কৰিব নাছাৰ যিটো কেনেডি স্পেচ চেণ্টাৰ আছে যিটো ফ্লৰিডাত অৱস্থিত সিহঁতে উৰা মৰা কথা আছিলে স্পেচলৈকে জুন 10, 2025ত 8:22 অ'কে 8:22 উৰা মৰাৰ কথা আছিলে কিন্তু ৱেডাৰ কণ্ডিশ্যনৰ ফলত অকণমান ৱেডাৰটো বেয়া হোৱাৰ ফলত জুন 11লৈকে এইটো শ্বিফ্ট কৰা হ'ল আৰু ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম অনুসৰি প্ৰায় 5:30 বজাত অ'কে গধূলি 5:30 বজাত সিহঁতে স্পেচ চেণ্টাৰৰ দিশে ইণ্টাৰনেশ্যনেল স্পেচ চেণ্টাৰৰ দিশে উৰা মাৰিব SpaceX will launch the Axiom 4
crew aboard its Dragon spacecraft using Falcon 9 rocket, with the delay being attributed to high winds in the Assam corridor. So weather condition to extreme weather condition to কি হল যে মানে স্পেচত বহুত ডাঙৰ মানে ধুমুহা আহিছে তো সেইকাৰণে এই যিটো মিছনটো ৰখাই দিয়া হয় আৰু এইখিনি আপোনালোকে মনত ৰাখিব এক্সাম ফৰৰ আণ্ডাৰত যিখিনি মনত ৰাখিব লগা কথা সেইটো হ'ল যে এক্সাম ফৰৰ আণ্ডাৰত যিমানবোৰ ক্ৰিউ মেম্বাৰ্ছ আছে তো সিহঁতক স্পেচ এক্সৰ যিটো ড্ৰেগন স্পেচ ক্ৰাফ্ট এইটো মনত ৰাখিব স্পেচ এক্স হৈছে এলন মাস্কৰ তো সিহঁতে এই স্পেচ এক্সৰ ড্ৰেগন স্পেচক্ৰাফ্টৰ দ্বাৰা আৰু ফাল্কন 9 ৰকেটৰ দ্বাৰা এক্সাম ফৰৰ ক্ৰিউ মেম্বাৰ্ছবোৰ ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনৰ দিশে উৰা মাৰিব অ'কে ডিউৰিং দেয়াৰ এপ্ৰক্সিমেটলি 14 days stay abroad the International Space Station, the Exim 4 astronauts will conduct microgravity research, technology demonstration and outreach events. সিহঁতে এই এক্সাম ফৰৰ ক্ৰিউ মেম্বাৰ্ছবোৰ কিমান দিন থাকিব ISS মানে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত 14 days অ'কে 14 দিন থাকিব ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনত আৰু সিহঁতে কি কৰিব মাইক্ৰগ্ৰেভিটি ৰিচাৰ্চ কৰিব টেকন'লজি ডেমনষ্ট্ৰেশ্যন কৰিব অ'কে আৰু যিমানবোৰ আমাৰ স্পেচত বেলেগ ধৰণৰ ইভেণ্টছ হৈ থাকে ৱেডাৰ হওক বা বিভিন্ন ধৰণৰ ইভেণ্টছবোৰ সিহঁতে মনিটৰ কৰিব ইছৰোৰ চেয়াৰমেন ভি নাৰায়ণন কনফাৰ্মড দ্য পষ্টপ'নমেণ্ট যিটো পষ্টপ'নমেণ্টটো কনফাৰ্ম কৰিছে তেওঁ চেয়াৰমেন ভি নাৰায়ণন referring the Indian astronaut as Gaganyatri in the official communication okay আৰু যিটো ইণ্ডিয়ান এষ্ট্ৰনাট তেওঁক গগনয়াত্ৰী বুলি কৈছে okay এই অফিচিয়েল কমিউনিকেশ্যনটোৰ দ্বাৰা নেক্সট চাওঁ হওক এইটো এটা এডিটৰিয়েল আছিলে দ্য হিন্দু নিউজত তো এডিটৰিয়েলটো কিহৰ ওপৰত আছিলে হাউ ড্ৰোনছ আৰ দ্য নিউ ফেচ অফ ৱাৰফেয়াৰ তো যুদ্ধৰ ক্ষেত্ৰত যুদ্ধৰ যেতিয়া হ'ব তেতিয়া আমাৰ ড্ৰোনছবিলাক কেনেকৈ নিউ ফেচ হিচাপে আমি ইউজ কৰিব পাৰিম বা ড্ৰোনছবিলাক আমি কেনেকৈ এটা যুদ্ধ ক্ষেত্ৰত এটা ৱেপন হিচাপে আমি ইউজ কৰিব পাৰিম ইণ্ডিয়াছ অপাৰেশ্যন সিন্দুৰ ফলোইং দ্য পাহালগ্ৰাম টেৰৰ এটেক ডেমনষ্ট্ৰেটেড ছিগনিফিকেণ্ট শিফ্ট ইন দ্য কাণ্ট্ৰি ইউজ আনমেন এয়াৰ ভেহিকলছ আমি অপাৰেশ্যন সিন্দুৰত চালোৱে ইণ্ডিয়াৰ যেতিয়া পাহালগ্ৰাম টেৰৰ এটেকত যে ইণ্ডিয়াই কি কৰিছিলে যে আনমেন এয়াৰ ভেহিকলছ অ'কে আনমেন এয়াৰ ভেহিকলছ মই ৰিচেণ্টলি ইমেজটো লগালোঁ তাতে হয়তো আপোনালোকে দেখিছে যে UAV ইউজ কৰা হৈছে কম্বাইনিং them with stand of weapons to represent a technical evolution in military doctrine okay এটা মিলিটাৰী বা ইণ্ডিয়াৰ যিমানবোৰ ডিফেন্স ছেক্টৰত এই আনমেণ্ড এয়াৰ ভেহিকলছৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে 2020 নাগৰ্ণ-কাৰাবাখ ৱাৰ showcased the transformative potential of drones in aerial warfare নাগৰ্ণ-কাৰাবাখ ৱাৰটো মই কৈছোঁ হয়নে নাগৰ্ণ-কাৰাবাখ ৱাৰটো কিহৰ লগত ৰিলেটেড আছিলে আজাৰবাইজান কি কৰিছিলে এই এৰিয়েল ৱেৰফেয়াৰ মানে ড্ৰোনবোৰ ইউজ কৰিছিলে আজাৰবাইজানে ছাকচেছফুলি ইউজিং ইজৰাইলি মেড হাৰপ loitering munitions kamikaze drones to destroy air defenses আৰু আজাৰবাইজানে ইজৰাইলৰ যিমানবোৰ হাৰপ লয়টাৰিং মিউনিশ্যনছ আছিলে সিহঁতৰ এগেইনষ্টত কি কৰিছিলে ইউজ কৰিছিলে আনমেণ্ড এয়াৰ ভেহিকলছবোৰ The ongoing war of Ukraine served as testing ground for drone technology with Ukraine's Operation Spiderweb targeting 4 Russian air bases and damaging their long-range bombed fleet. আৰু ৰিচেণ্টলি হয়তো আপোনালোকে দেখা পাইছে যে ইউক্ৰেইনে যেতিয়া ৰাছিয়াৰ কি কৰিছিলে যে যিমানবোৰ এয়াৰ বেছ আছিলে সেইবোৰ ইউক্ৰেইনৰ ড্ৰোনবিলাকৰ মাধ্যমেৰে আৰু সেই যিটো অপাৰেশ্যন ড্ৰোনবিলাকৰ মাধ্যমেৰে যেতিয়া কি কৰা হৈছিলে ৰাছিয়াৰ এয়াৰ বেছবিলাকক ধ্বংস কৰি দিয়া হৈছিল তেতিয়া ইউক্ৰেইনৰ কিছুমান ড্ৰোনৰ দ্বাৰা কৰা হৈছিলে আৰু সেই অপাৰেশ্যনটোক ইউক্ৰেইনে অপাৰেশ্যন স্পাইডাৰৱেব নাম দিছে অ'কে In Myanmar, rebel group are effectively using 3D printed drones against better equipped military force. আৰু মিয়ানমাৰতো rebel groups বিলাকে আপোনালোকে হয়তো গম পাইছে যে মিলিটাৰী এতিয়া
ম্যানমাৰত এতিয়া কাৰ শাসন চলি আছে মিলিটাৰী শাসন চলি আছে আৰু ম্যানমাৰৰ ৰিবেলবিলাকে যিয়ে এই মিলিটাৰী শাসন বিচৰা নাই ডেমক্ৰেটিক শাসন বিচাৰি আছে ডেমক্ৰেচি বিচাৰি আছে তো সিহঁতে কি কৰিছে 3D প্ৰিণ্টেড ড্ৰোন ইউজ কৰিছে এগেইনষ্ট মিলিটাৰী ফ'ৰ্চেছ অ'কে ডেমনষ্ট্ৰেটিং হাউ দিছ টেকন'লজি কেন লেভেল দ্য প্লেইং ফিল্ড এচিমেট্ৰিক ৱাৰফেয়াৰ তো ৱাৰফেয়াৰ ক্ষেত্ৰত যুদ্ধ ক্ষেত্ৰত এই ড্ৰোনবিলাকেই UAVৰ যিটো গুৰুত্বপূৰ্ণ ভূমিকা আমি গোটেইকেইখন ৱাৰত দেখা পাইছোঁ অ'কে ইণ্ডিয়াতে হওক ইউক্ৰেইন হওক আজাৰবাইজান হওক বা ম্যানমাৰতে হওক তাৰোপৰি চাইনা পজেছেছ এ ডাইভাৰ্ছ ফ্লিট of unmanned system including long-range drones like Soaring Dragon, BZK-005, TB-001, Wing Long 2 and kamikaze drones like CH-901 while Pakistan has enhanced its capability through collaboration with China and Turkey. তো চাইনাই বিভিন্ন ধৰণৰ ড্ৰোন বনাইছে নামকেইটা মই দিয়ে দিছোঁ তাৰোপৰি চাইনাৰ লগতে পাকিস্তানেও কি কৰিছে এই কলাবৰেশ্যনটোৰ লগত মিলিত হৈ পেলাই নিজৰ ড্ৰোনবোৰ বনোৱা ষ্টাৰ্ট কৰিছে পাকিস্তানেও চাইনাৰ লগত আৰু তুৰ্কীৰ লগত অ'কে ইণ্ডিয়াছ কাউণ্টাৰ ড্ৰোন ছিষ্টেম ইনকৰ্পৰেট মাল্টি লেয়াৰ্ড চেঞ্চাৰ্ছ এণ্ড ইণ্ডিজিনিয়াছলি ডেভেলপ ছফ্ট এণ্ড হাৰ্ড কিল কাউণ্টাৰ UAV ছিষ্টেম তো ইণ্ডিয়াৰ যিমানবোৰ ড্ৰোন আছে যিমানবোৰ কাউণ্টাৰ ড্ৰোন মানে শত্ৰুপক্ষক মাৰি পেলাব পাৰে বা শত্ৰুপক্ষৰ দিশত বিভিন্ন ধৰণে আমাৰ শক্তিশালী ড্ৰোনবোৰ ইণ্ডিয়াৰ যিমানবোৰ শত্ৰুপক্ষৰ মিছাইল বুলি কওঁ সেই মিছাইলবোৰক আমাৰ ইণ্ডিজিনিয়াছলি ডেভেলপ মানে ইণ্ডিয়াই নিজাকৈ বিকাশ কৰি উলিওৱা সেই ড্ৰোনবোৰে শত্ৰুপক্ষৰ যেনেকৈ পাকিস্তানৰ ড্ৰোনবিলাককো ভাঙি পেলাব পাৰে অ'কে তো তাতে কি ধৰণৰ চেঞ্চাৰ্ছ ব্যৱহাৰ কৰিছে মাল্টি লেয়াৰ চেঞ্চাৰ্ছ ব্যৱহাৰ কৰিছে ইণ্ডিয়াই ছফ্ট হওক বা হাৰ্ড হওক অ'কে বিভিন্ন ধৰণৰ কিলিং কাউণ্টাৰ UAVয়ে কৰিব পাৰে আমাৰ ইণ্ডিয়াৰ integrated under the integrated air command and control system okay which successfully countered Pakistani drone and missile attack তো আমাৰ এই ইণ্ডিয়াৰ ইণ্ডিজিনিয়াছলি ডেভেলপ কৰা ড্ৰোনত কি আছে ইণ্টিগ্ৰেটেড এয়াৰ কমাণ্ড আছে কণ্ট্ৰল ছিষ্টেম আছে আৰু সেইবোৰে কি কৰিব পাকিস্তানী ড্ৰোনবোৰ আৰু মিছাইল এটেকবোৰ কাউণ্টাৰ কৰিব পাৰিব মডাৰ্ণ ড্ৰোন এমপ্লয় various countermeasures including advanced navigation modern drones bilakot navigation system ase artificial intelligence ase frequency hopping ase machine vision algorithm ase bibhinno dhoroner bostu ase jimanbur amar modern technology poa jay and preloaded terrain data to evade detection and jamming kuntu missile kuntu enemy missile ba kuntu enemy drone keneko detect koribe pare gutebur amar ei modern drones bilakot poa jay okay তাৰোপৰি ল' এল্টিটিউড এৰিয়া যেতিয়া ইয়াক চলোৱা হয় তেতিয়াহ'লে ইয়াৰ যাতে ৰেডাৰটো যাতে এক্সপ্লইট নহয় মানে শত্ৰুপক্ষই যাতে ইয়াক ৰেডাৰত ধৰা পেলাব নোৱাৰে তাৰ ওপৰত কাম কৰা হৈছে কমাৰ্চিয়েল ড্ৰোন ছিষ্টেম আৰ ইনক্ৰিজলি বিং মডিফাইড ফৰ মিলিটাৰী ইউজ কমাৰ্চিয়েল ড্ৰোনবিলাকো মিলিটাৰী ইউজৰ কাৰণে ভালকৈ মেৰামতি কৰা হৈছে মডিফাইড কৰা হৈছে উইথ এক্সাম্পল ইনক্লুডিং চাইনাছ উইং লং ইৰাণছ শ্বাহিদ আৰু তাৰ যদি এক্সাম্পল লওঁ চাইনাৰ এটা প্ৰথমতে কমাৰ্চিয়েল ড্ৰোন আছিলে উইং লংটো তাৰপিছত মিলিটাৰী ইউজত ব্যৱহাৰ কৰা হৈছে ইৰাণৰ শ্বাহিদ আৰু তুৰ্কীৰ TB2 এইবোৰ কিছুমান ড্ৰোন হয় হুইচ ইনকৰ্পৰেট ল' কষ্ট সেইবোৰৰ দাম কম হয় কিন্তু ইয়াতে ডুৱেল ইউজ টেকন'লজি ব্যৱহাৰ কৰি মিলিটাৰী ইউজত ব্যৱহাৰ কৰা হৈছে 3D printing has emerged as a key manufacturing multiplier as demonstrated by Ukraine's Titan Falcon and Myanmar's the Liberator Mk1 and Mk2 with the US and UK exploring commercial 3D printing for mass drone production 3D printing drone এতিয়া বহুত বেছি নিউজত আছে কাৰণ ইউক্ৰেইনৰ 3D printing drone বুলি যদি কওঁ তেনেহ'লে টাইটান ফাল্কন ম্যানমাৰৰ ৰিবেলবিলাকে মিলিটাৰী ফ'ৰ্চৰ এগেইনষ্টত ইউজ কৰিছিলে 3D প্ৰিণ্টাৰ ড্ৰোন তাৰ ভিতৰত পৰা Mk1 Mk2 আৰু USৰো আছে UKৰো আছে আৰু এতিয়া 3D প্ৰিণ্টিং ড্ৰোন বহুত মানে নিউজত আছে বহুত ইয়াৰ প্ৰডাকশ্যন ভেলিউটো মানে হাই হৈ গৈছে India needs to address its enemy procurement system and support its defense industrial base to scale production and create surge capacity particularly in developing and affordability mixed
of drones to counter threats along the line of actual control. যিমানবোৰ আমাৰ ইণ্ডিয়াৰ ড্ৰোন আছে ওকে তাৰ ওপৰত ইণ্ডিয়াই ভালকৈ কাম কৰিব লাগিব স্কিল প্ৰডাকশ্যনৰ ওপৰত কাম কৰিব লাগিব ওকে কেপাচিটিৰ ওপৰত কাম কৰিব লাগিব ওকে বিভিন্ন ধৰণৰ এফৰ্ডেবল মিক্স কৰিব লাগিব ড্ৰোনবিলাকৰ ক্ষেত্ৰত AI হওক বা বিভিন্ন ধৰণৰ মডাৰ্ণ টেকন'লজি ইনক্লুড কৰিব লাগিব তাৰোপৰি যিহেতু আমাৰ চাইনাৰ বিভিন্ন ৰকমৰ ড্ৰোন আছে যিমানবোৰ চাইনাই বনাই থৈ দিছে তো সেইকাৰণে আমাৰ বেছিকৈ ডেপ্লয় কৰিব লাগিব সেই ড্ৰোনছবোৰ যিমানবোৰ লাইন অফ একচুৱেলি কণ্ট্ৰল যিটো আমাৰ চাইনাৰ আণ্ডাৰত আহে লাডাখৰ অকণমান পৰ্চন ওকে পিয়ংগাংচুং লেক ওকে আৰু এফালে আমাৰ পাকিস্তানো থ্ৰীটত আছে পাকিস্তানো আমাক ধমকি দি থাকে সেইবোৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিব পাৰোঁ ইণ্ডিয়াৰ এই UAV ড্ৰোনবোৰ তাৰোপৰি দ্য মিনিষ্ট্ৰী অফ ডিফেন্স মাষ্ট ফ'কাছ অন বিল্ডিং ৰেজাইলেঞ্চ থ্ৰু মাছ প্ৰডাকশ্যন অফ ড্ৰোনছ তো মিনিষ্ট্ৰী অফ ডিফেন্সে বহুত পৰিমাণৰ ড্ৰোনছ বনাব লাগে এতিয়া কাৰণ কিয় আমাৰ শত্ৰুপক্ষৰ পৰা বিভিন্ন ধৰণৰ ভাবুকি আহিয়ে থাকে প্ৰায় মেইনটেইনিং এডিকুৱেট ষ্টকছ অফ এয়াৰ ডিফেন্স ছিষ্টেম আমাৰ এয়াৰ ডিফেন্স ছিষ্টেমৰ ওপৰত ষ্টক ৰাখিব লগা পৰিমাণ আহিয়ে পৰিছে ওকে ৰিচেণ্টলি আমি ডিছকাছ কৰিছিলোঁ ইণ্ডিয়াৰ 5th জেনেৰেশ্যন ৱেৰফেয়াৰ যিটো ফাইটাৰ এয়াৰক্ৰাফ্টৰ ওপৰতো আমি কৰিছিলোঁ ওকে নিউজ কভাৰ কৰিছিলোঁ তাৰোপৰি ডিফেন্স ছিষ্টেমৰ ষ্টক ৰাখিব লাগিব যেনেকৈ S-400 বহুত বেছি নিউজত আছিলে আৰু S-400 আমাক বহুত সহায় কৰিছিলে তো সেইকাৰণে S-400ৰ ডিমাণ্ড বহুত বাঢ়ি যায় আৰু S-400ৰ ষ্টক আমি ৰাখিব লাগিব MR SAM আকাশ এইবোৰ ৰাখিব লাগিব এণ্ড এড্ৰেছিং ষ্ট্ৰাকচাৰেল ইছ্যুজ ডেট লিড টু চাৰ্টেন ডিমাণ্ড ইন দ্য ডিফেন্স ইণ্ডাষ্ট্ৰী ওকে তো এইখিনিয়ে আছিলে আজিৰ ছেশ্যনটোত হোপফুলি আপোনালোকে ভাল পালে যদি ভাল পালে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব আজিলৈকে ইমানেই ধন্যবাদ